Guys, নমস্কাৰ মোৰ নাম Amitabhkakati. Welcome to my channel. আজি মই এই ভিডিঅ'টো বহুত এটা ইউনিক টপিক লৈ বনাইছো ইউনিক আৰু ইন্টাৰেষ্টিং টপিক আপোনালোকে যেহেতু থাম্বনেলত দেখিলে তো মই বনাইছো এইটো টপিকৰ ওপৰত যে চলি থকা ট্ৰেইন এখনৰ যদি ড্ৰাইভাৰ এজন চলাই থকা অৱস্থাত যদি বাই চান্স কেনেবাকৈ টোপনি গুচি যায় বা বেহুচ হৈ যায় বা কিবা কাৰণত তেতিয়া কি হ'ব পাৰে আমাৰ আজি ভিডিঅ'টো মই এই টপিকটোৰ ওপৰত বনাইছো এতিয়া কথাটো হৈছে যে ট্ৰেইনত এটা এনেকুৱা সিস্টেম থাকে যিটো সিস্টেম আপোনাৰ কানেক্ট হৈ থাকে এটা সুইচৰ লগত আৰু সেই সুইচটো থাকে ড্ৰাইভাৰজনৰ ঠিক হাতৰ ওচৰতে তেওঁ যিটো পজিশন ড্যাশবোৰ্ডত ৰেষ্ট কৰিবৰ কাৰণে য'ত হাতখন থয় তাৰ ঠিক ওচৰতে থাকে মানে এই সুইচটো এইটো কাৰণে থাকে যে মাজে মাজে আপুনি ধৰি লওক 1-2 মিনিটৰ মূৰে মূৰে সুইচটো টিপি থাকিব লাগে মানে ইঞ্জিনক ড্ৰাইভাৰজনে এটা ৰেসপন্স দি থাকিব লাগে যে তেওঁ জীয়াই আছে নাই তেওঁ ঠিকে থাকে কাম কৰিব পাৰিছে নাই এইটো বস্তু সুইচটোৱে চাই থাকে আৰু এই সুইচটোৰ নাম হৈছে VCD বুলি কয় ফুল ফৰ্মটো হৈছে Vigilance Control Device এইটো এটা এনেকুৱা সুইচ যিটোৱে মনিটৰ কৰি থাকে যে ড্ৰাইভাৰজন ঠিকে থাকে আছে নাই হেজনে মানে 1-2 মিনিটৰ মূৰে যদি সিগন্যাল বাই চান্স দিয়া বন্ধ কৰি দিয়ে তেতিয়া কি হ'ব ট্ৰেইনখনে অটোমেটিক্যালি ব্ৰেক মাৰি দিব পেনাল্টি ব্ৰেক হিচাপে আৰু দেখি আছে ডাইৰেক্ট ব্ৰেক নামাৰে হি ফাৰ্ষ্ট ড্ৰাইভাৰজনক ডাঙৰ সাউন্ড দি এটা এলাৰ্ট কৰিব ট্ৰাই কৰিব ডাঙৰ সাইৰেন বজাব আৰু তাৰপিছতো যদি বাই চান্স ড্ৰাইভাৰজনে সুইচটো নিটিপে তেতিয়া অটোমেটিক্যালি ব্ৰেক মাৰি দিব আৰু এনেকে ট্ৰেইনৰ সেফটি হিচাপে এটো VCD সুইচ দিয়া হৈছে আমাক সুৰক্ষা কৰিবৰ কাৰণে ট্ৰেইনৰ জাৰ্নি কৰা টাইমত তো আপোনালোকে আজি এই ভিডিঅ'টোত গম পালে যে ট্ৰেইনৰ সেফটি সিস্টেম যেটো হয় VCD কি কেনেকৈ কাম কৰে আৰু আমাক যদি চলাই থকা অৱস্থাত ট্ৰেইনৰ ড্ৰাইভাৰজন যদি বাই চান্স টোপনিও যায়গে বা হি নিচাত শুই দিয়ে বা কোনোবাই মাৰি দিয়ে স্নাইপাৰ লৈ দূৰৰ পৰা তেতিয়াও আমাৰ কোনো চিন্তা কৰিবলগীয়া কথা নাই কাৰণ কেলে ট্ৰেইনখনে নিজে অটোমেটিক্যালি মাৰি দিব ব্ৰেক তো আমি নিশ্চিন্ত মনে ট্ৰেইনত জাৰ্নি কৰিব পাৰো যদি ভিডিঅ'টো চাই আপোনালোকে ভাল পালে তেন্তে ভিডিঅ'টো সকলোকে শ্বেয়াৰ কৰি দিব লাইক কৰি দিব আৰু মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব কাৰণ মই এনেকুৱা ভিডিঅ' আপোনালোকৰ মাজলৈ 2 দিনৰ মূৰে আনিবলৈ চেষ্টা কৰি থাকো আজিৰ এই ভিডিঅ'টো অতি সৰু ভিডিঅ' আছিল তথাপিও মই শ্বেয়াৰ কৰাটো ইম্পৰ্টেন্ট বুলি ভাবিলো ধন্যবাদ